হয়, অসমীয়াৰ বাপতি সাহোন হেঁপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন। আৰু এতিয়া গাঁৱে ভূঞে দেখা গৈছে ঢোলৰ গুমগুমনি, তালৰ খমখমনি আৰু পেপাৰ তিহিটি মাত। আৰু একেদৰে যি ঢোলৰ বাদ্যকৰ সেইসকলৰ মাজতো দেখা গৈছে কিছু উৎসাহ উদ্দীপনা। আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ এখন ঢোলৰ বাদ্যকৰৰ প্ৰতিষ্ঠানত উপস্থিত আছোঁ আৰু তেখেতৰ লগত কথা পাতিম যে এইবাৰ বিহুৰ যি প্ৰস্তুতি চলিছে, বিহুৰ প্ৰস্তুতি কেনেকুৱা চলিছে। আৰু যিহেতু বিগত দুটা বছৰ লকডাউনৰ ফলত যিহেতু জনজীৱন স্থবিৰ হৈ পৰিছিলে আৰু যি ঢোলৰ বাদ্যকৰ আছিলে আৰু সেইসকলে কিন্তু এই ঢোল বনোৱা সা সঁজুলি চুবলৈ হাতত পোৱা নাছিলে আৰু শুই বহিয়ে হয়তো কটাবলগীয়া আছিলে, কিন্তু এইবাৰ দেখিছোঁ ব্যস্ত হৈ পৰিছে ঢোল বনোৱাত। দাদা, এইবাৰ কেনেকুৱা লাগিছে আপোনাৰ? হয়, এইবাৰ বহুত ভাল লাগিছে। আজি দুটা বছৰ ঢোলৰ কামেই নাই, কামেই কৰিব পৰা নাই। এইবাৰ 40-50টামান ঢোল পৰিছে, কাম কৰিও ভাল লাগিছে। এইবাৰ কিমান ঢোল পাইছে বুলি ক'লে? 40-50টামান হ'ব পাইছে। হয়, কাৰণ যোৱা বিগত দুটা বছৰ যিহেতু লকডাউনৰ ফলত স্থবিৰ হৈ পৰিছিলে ন, আৰু তাৰ তুলনাত এতিয়া আপুনি নিশ্চয় কি ক'ব? বহুত ভাল লাগিছে আৰু কাম কৰি ভালো লাগিছে আৰু এতিয়া বহুত ভালো পাই আছোঁ। হয়, আচলতে তেওঁলোক সুখী। আমি আৰু এটা কথা জানিব বিচাৰিম, কাৰণ বিগত দুটা বছৰত আৰু যি আছিলে, এইবাৰ ঢোল আপোনাৰ ঢোল এইবাৰ মূল্য কিমান হৈছে? এইবাৰ ঢোলৰ 2000-2500 এনেকুৱাকৈ চাউনি দামটো পৰে। আকাৰ অনুপাতে এইটো ঢোলৰ আকাৰ, ঢোলৰ আকাৰ, ঢোল ডাঙৰ সৰু চাইজ লৈ কথা আছে। অৰ্থাৎ 2000-2500 এনেকুৱা মান লৈছোঁ আৰু। হয়, আমি এটা কথা আমি ক'ব লাগিব আৰু ইতিমধ্যে আমি দেখুৱাই আছোঁ, এইখন হৈছে ঢোলৰ যি তৈয়াৰী বাদ্যকৰ প্ৰতিষ্ঠান আৰু আমাৰ মোৰ সহযোগী ভিডিঅ' পাৰ্চনে দেখুৱাইছে। ইয়াত এতিয়া এনেদৰে শাৰী শাৰীকৈ সজাই তুলিছে যি ঢোল আৰু খোলো আছে, কাৰণ বিভিন্ন যিহেতু অসমীয়াৰ যিহেতু বাপতি সাহোন ৰঙালী বিহুত আৰু এই ঢোলেই হৈছে একমাত্ৰ বাদ্য আৰু সেই ঢোলৰ গুমগুমনিত নাচি উঠে গাভৰুৰ মন প্ৰাণ আৰু পলকত ভাঙে কঁকাল। আৰু এই মুহূৰ্তত আমি দেখুৱালোঁ ডি এন এছ প্লাছৰ দৰ্শকসকলক যে এইবাৰ প্ৰতিটো ঢোলত আচলতে 2000-2500 পৰা ধৰি আৰু তেনেধৰণৰ মূল্যৰ ঢোলবিলাক ইয়াত ঢোল ইয়াতে তৈয়াৰ কৰা হৈছে। আমি দেখুৱালোঁ এয়া এখন ঢোলৰ বাদ্যকৰ প্ৰতিষ্ঠানৰ যি পৰিৱেশ।